পৰৱৰ্তী বাতৰি দিল্লীৰ মেহৰলিত সংঘটিত শ্ৰদ্ধা হত্যাকাণ্ডৰ নতুন নতুন চাঞ্চল্যকৰ তথ্য পোহৰলৈ আহি আছে পোহৰলৈ আহিছে কিমান নিৰ্দয় আছিল শ্ৰদ্ধাৰ হত্যাকাৰী আফতাব আমিন পুনাৱালা শ্ৰদ্ধা ৱাকাৰৰ চিহ্নমুণ্ডৰ সন্ধানত দিল্লী আৰক্ষী মঙলবাৰে দক্ষিণ দিল্লীৰ অৰণ্যত অভিযান চলাই 13 ডালকৈ হাড়ৰ টুকুৰা উদ্ধাৰ কৰি ফৰেনচিক পৰীক্ষা কৰা হয় যদিও এতিয়াও বিচাৰি উলিয়াব পৰা নাই শ্ৰদ্ধাৰ চিহ্নমুণ্ডৰ অৱশেষ চিহ্নমুণ্ডৰ অৱশিষ্ট উদ্ধাৰে চিনাক্ত কৰাত অধিক সহায়ক হ'ব আৰু সেয়ে আৰক্ষীয়ে অব্যাহত ৰাখিছে চিহ্নমুণ্ডৰ উদ্ধাৰ অভিযান লগতে আৰক্ষীয়ে প্ৰকাশ কৰিলে এক চাঞ্চল্যকৰ তথ্য আফতাবে প্ৰতিদিনে এবাৰকৈ হলেও উলিয়াই চাইছিল শ্ৰদ্ধাৰ কটা মূৰটো সুঁৱৰিছিল শ্ৰদ্ধাৰে কটোৱা ভাল দিনৰ স্মৃতি মৃতদেহৰ সকলো টুকুৰা পেলোৱাৰ পিছতহে পেলাইছিল চিহ্নমুণ্ডটো ফ্ৰিজত শ্ৰদ্ধাৰ মৃতদেহৰ টুকুৰা ৰখাৰ সময়তো আফতাবে ফ্লেটলৈ আনিছিল বহুকেইগৰাকী যুৱতীক শাৰীৰিক সম্পৰ্ক কৰিছিল আৰু সেই সময়ত আফতাবে ফ্ৰিজৰ পৰা শৰীৰৰ টুকুৰাবোৰ আলমাৰিলৈ স্থানান্তৰিত কৰিছিল যাতে কোনোবাই ফ্ৰিজটো খুলিলে আফতাবক সন্দেহ নকৰে শ্ৰদ্ধাক হত্যা কৰি প্ৰথমে মৃতদেহটো বাথৰুমত থৈছিল আফতাবে তাৰপিছত প্ৰয়োজনীয় সা সামগ্ৰী গোটাই আফতাবে 35 টুকুৰা কৰিছিল প্ৰেয়সীৰ মৃতদেহ দক্ষিণ দিল্লীৰ মেহৰলি অঞ্চলত মাজনিশা যুৱক যুৱতীৰ বিচৰণ তেনেই সাধাৰণ সেইবাবে আফতাবে বিচাৰি লৈছিল মেহৰলি অৰণ্য যাতে কোনেও নিশাৰ বিচৰণক লৈ সন্দেহ নকৰে শ্ৰদ্ধা হত্যাৰ পূৰ্বে উমান পাইছিল শ্ৰদ্ধাৰ এগৰাকী বন্ধু লক্ষ্মণ নাদৰে শ্ৰদ্ধাই বন্ধু নাদৰক নিশা হোৱাটছএপ যোগে ঘৰৰ পৰা উদ্ধাৰৰ বাবে অনুৰোধ জনাইছিল উদ্ধাৰ নকৰিলে সেই ৰাতিয়েই শ্ৰদ্ধাক আফতাবে হত্যা কৰিব পাৰে বুলিও কৈছিল হোৱাটছএপত শ্ৰদ্ধাৰ এইগৰাকী বন্ধুৱেই শ্ৰদ্ধাৰ পিতৃক সতৰ্ক কৰি দিছে যাৰ বাবে পিতৃৰ গোচৰৰ ভিত্তিত পোহৰলৈ আহিল সমগ্ৰ ঘটনা ঘটনাৰ তদন্ত প্ৰক্ৰিয়াটো সহযোগ কৰি আহিছে লক্ষ্মণে পিতৃয়ে তৰা গোচৰৰ ভিত্তিতে বুধবাৰে পুনৰ দিল্লীৰ বিভিন্ন স্থানত অভিযুক্ত আফতাবক লৈ চলিল অভিযান হত্যাকাণ্ড সংঘটিত কৰাৰ পাছতে আফতাবে চিকিৎসকৰ কাষ চাপিছিল দেহত এটা ঘাৰ টুকুৰাৰ বাবে চিকিৎসা কৰাবলৈ চিকিৎসকৰ পৰামৰ্শ লৈছিল মৃত শ্ৰদ্ধাক হত্যা কৰাৰ পাছত চিকিৎসকৰ ওচৰলৈ যোৱা আফতাব সেই সময়ত আছিল খুবেই অসহিষ্ণু আৰু অস্থিৰ ঘটনাৰ পিছতেই মেহৰলিৰ ফ্লেট ত্যাগ কৰি এটা নতুন ফ্লেটলৈ স্থানান্তৰিত হৈছিল আফতাব নতুন ফ্লেটলৈ আহিছিল আফতাবৰ এগৰাকী নতুন প্ৰেমিকা নতুন প্ৰেমিকাগৰাকীক অৱশ্যে আফতাবে জানিবলৈ দিয়া নাছিল শ্ৰদ্ধাৰ কোনো কথা হত্যাকাণ্ডৰ নতুন নতুন তথ্য উদ্ধাৰৰ বাবে হত্যাকাৰী আফতাবৰ কৰা হ'ব চাইকো এনালাইচিছ টেষ্ট হত্যাৰ সময়ত অন্য কেতবোৰ কাৰকেও প্ৰভাৱ পেলাইছিল নেকি সেই সম্বন্ধেও আৰম্ভ হ'ব পৰীক্ষা ইটোৰ পিছত সিটো নতুন তথ্য পোহৰলৈ অহাৰ সময়তে দিল্লী আৰক্ষীয়ে প্ৰকাশ কৰিছে CBIৰ হাতত অৰ্পণ হ'ব পাৰে শ্ৰদ্ধা ৱাকাৰ হত্যাকাণ্ডৰ তদন্ত শীঘ্ৰে তদন্ত সম্পূৰ্ণ কৰিবৰ বাবে CBIক দিয়া হ'ব পাৰে তদন্ত নিউজ ডেস্ক মুঠতে অতি ভয়ংকৰ যাৰ বাবে এতিয়া চেণ্ট্ৰেল ব্যুৰ অফ ইনভেষ্টিগেশ্যনক এইটো হস্তান্তৰ কৰিব পাৰে সমগ্ৰ দিল্লী হত্যাকাণ্ডৰ গোচৰটো এই হত্যাকাণ্ডই সমগ্ৰ দেশ জোকাৰিছে আৰু যিটো হত্যাকাণ্ডৰ খবৰ দিওঁতে আমিও কিছু পৰিমাণে হতচকিত হৈ পৰিছোঁ আমাৰো বুকু কঁপি উঠিছে এনে এক ভয়ংকৰ কাণ্ড সংঘটিত হ'ব পাৰে কোনেও কল্পনা কৰিব নোৱাৰা কাণ্ড সংঘটিত হ'ব পাৰে যিবোৰ সাধাৰণতে হলিউডৰ কিছুমান ক্ৰাইম ৱেব ছিৰিজত দেখিবলৈ পোৱা যায় বা চিনেমাত দেখিবলৈ পোৱা যায় সেইবোৰ বাস্তৱত হৈছে আৰু এই আফতাবে কিন্তু সেই হলিউডী ক্ৰাইম ৱেব ছিৰিজৰ পৰাই সকলোখিনি পৰিকল্পনা লৈছিল ইণ্টাৰনেটৰ পৰা বহুখিনি সুবিধা তেওঁ লৈছিলে অতি ভয়ংকৰ আৰু এই কথাখিনি আমি ভালদৰে অলপ আলোচনা কৰিম আমাৰ দুজনকৈ জ্যেষ্ঠ সাংবাদিক অনলাইনত আছে এফালে আছে নৱজিৎ ভাগৱতী আনফালে আছে মুকুন্দ মাধৱ নেওগ প্ৰথমে নৱজিৎ ভাগৱতী আপোনাৰ কাষলৈ গৈছোঁ যি ঘটনাই সকলোকে বিচলিত কৰি তুলিছে কেনেধৰণে কাটি কাটি টুকুৰা টুকুৰ কৰি নিজৰ প্ৰেমিকাক ফ্ৰিজত ভৰাই থৈছিল তাৰপাছত সেইবোৰ আকৌ জংঘলত পেলাই দিছিল কুকুৰ কাউৰীয়ে খাব পৰাকৈ মানে ক'বলৈ আৰু ভাষা নাই নৱজিৎ নৈসংসতাৰ চৰম পৰ্যায় যেন এই যিটো শ্ৰদ্ধা হত্যাকাণ্ড নৃশংসতাৰ চৰম পৰ্যায় পালে যেনেকুৱা হ'ব পাৰে ঠিক তেনেকুৱা পৰ্যায় অৰ্থাৎ কৈ কৈ তাক শেষ কৰিব নোৱাৰে যে নিজৰ ফ্লেটত হত্যা কৰিছে তাৰপিছত কাটি টুকুৰা টুকুৰ কৰিছে ফ্ৰিজত ভৰাই থৈছে তাৰপিছত কেনেকৈ তাৰ ব্লাড চিন নোহোৱা কৰিব পাৰে কেনেকৈ কাটিব পাৰে সকলো গুগল কৰি চাইছে ডেক্সটাৰ ছিৰিজৰ যি তাৰ কৌশল সেই কৌশলটো অৱলম্বন কৰিছে হত্যাকাৰী হত্যাকাৰী বা অপৰাধী এতিয়া যেতিয়া চতুৰ হয় শিক্ষিত হয় তেতিয়া এনেধৰণৰ হত্যাকাণ্ড এনেধৰণৰ অপৰাধে সমাজত ঠাই পায় আচলতে ক'ৰবাত শিক্ষা ব্যৱস্থাও যেন
ফেইল হৈছে কারণ শিক্ষিত যুবক শিক্ষিত যুবকজনে এই ঘটনা করেছে শিক্ষা লওয়ার পাছত যদি কোনোবা অশিক্ষিত ক্রুর লোকে কইলে হেতেন তেতিয়া কথাটো বেলেগ আছিল কিন্তু সমগ্র হত্যাকাণ্ড করেছে এজন শিক্ষিত লোকে শিক্ষিত যুবক এজনে গতিকে তেনেস্থলত এয়া নিশ্চিতভাবে আমার যে ব্যবস্থা আছে সিস্টেম এই সিস্টেমটো কৰবাত ফেইল হৈছে সমাজ ব্যবস্থা কৰবাত ফেইল হৈছে আৰু যাৰ বাবে এনে ঘটনাই সমাজত ঠাই পাইছে হয়তো হত্যাকারী নার্কো এনালাইসিস টেস্ট হব আদালতে ইতিমধ্যে তাত এপ্রুভেল দিছে অনুমোদন জনাইছে গতিকে তার পিছত নার্কো এনালাইসিস টেস্টত হয়তো গোটেই ঘটনা ওলাব এটা দুটাকৈ হত্যাকারীয়ে স্বীকার করেছে যে তেও কি করেছিল কোট কোট পেলাইছিল যি দেহর মৃতদেহর টুকুরা কেনেকে থৈছিল তাতকৈ ডাঙর কথা ওমেনাইজার এজন এজন হত্যাকারী এজন অপরাধী যে তেওঁৰ এজন প্ৰেমিকাৰ মৃতদেহ কাটি টুকুৰা টুকুৰ কৰি ফ্লেটত থোৱাৰ পিছত তেওঁ আকৌ আন এগৰাকী মহিলাক তেওঁ নিজৰ ৰুমলৈকে তেওঁ থাকিবলৈকে আনিছে য'ত ডেটিং এপছত তেওঁ সক্ৰিয় হৈ আছে প্ৰেমিকা থকাৰ পিছত যি লিভিং টুগেডাৰত আছে তাৰপিছত তেওঁ ডেটিং এপছ এটাত ডেটিং এপ এটাত সক্ৰিয় হৈ থকাৰ কোনো মানে থাকিব নোৱাৰে অর্থাৎ তেও যেন এটা অপরাধী অপরাধ সমূহ যে এই শিক্ষিত হলেও তেও নোহোৱা করিব নোৱাৰিলে আসলে শিক্ষাই করে কি যে অপরাধ প্রবণতা হ্রাস করে নিজক এজন মানুহক সভ্য করে তোলে জীবন যাপনের বাবে দেশের বাবে গণতান্ত্রিক করে তোলে সেয়াই হল শিক্ষার লক্ষ্য আর শিক্ষা সেইভাবে দিয়া হয় কিন্তু অপরাধ করবলে শিক্ষা দিয়া নয় কিন্তু যদি এজন লোক সেই শিক্ষিত লোকে অপরাধী অপরাধ করে বা অপরাধ প্রবৃত্তিত জড়িত হয়ে পড়ে তেনেহলে এনে ধরনের জটিল অপরাধ সংঘটিত হয় কিয়ন হত্যা করার ছমাহলৈকে কোনেও গম পোৱা নাছিল আসলে কত কি হয়েছিল দুই এটা কথা নবজিৎ আপনি লাইনত থাকুক কিছু সময় অত্যন্ত জটিল হয়ে পড়ছে ঘটনাক্রম বা এই সমগ্র কেসট মীমাংসা করার ক্ষেত্র দিল্লী আরক্ষীর যার বাবে এটা সিবিআইর সহায় লোক পড়ে সেই সম্ভাবনা আছে আমার আন এগারী জ্যেষ্ঠ সাংবাদিক মুকুন্দ মাধব নেওক আছে মুকুন্দ মাধব নেওক ইয়াতে বহুকটা আন দিশর কথাও উত্থাপন করা হয়েছে কেন্দ্রীয় মন্ত্রী গিরিরাজ সিংয়ে কৈছে যে ই লাভ জেহাদর একটা অংশ তেনেধরনের কি কি সন্দেহর থল আছে আর প্রাঞ্জল ইতিমধ্যে নবজিৎ ভাগতে কৈছে যে অপরাধ প্রবণতার কথা যেটা এই ঘটনা পোহরলে আইছিল তেতিয়া এটা কথা প্রথমতে এনেকুৱা এটা সম্ভাৱনা হৈছিল যে তেওঁলোকৰ মাজত কাজিয়া হৈছিল বা একেলগে থকা কপলৰ মাজত কেতিয়াবা কাজিয়া হ'ব পাৰে আৰু কাজিয়া কেতিয়াবা চূড়ান্ত এনেকুৱা এটা অৱস্থাত পালেগে প্ৰথমতে এনেকে ভবা হৈছিল যে এক্সিডেণ্টলি তাই মুখ বন্ধ কৰিবলৈ বিয়া পাতিবলৈ জোৰ দি আছিল আৰু সেইটো সময়ত মুখ বন্ধ কৰিবলৈ ডিঙি চাপা বা কিবা এটা স্বৰূপত তেওঁৰ প্ৰেমিকা বা ছোৱালীজনী যেতিয়া মৰি গ'ল তাৰপিছত নিজকে বচাবলৈ এনেকুৱা তেওঁ পৰৱৰ্তী ব্যৱস্থাসমূহ লৈছিল প্ৰথম পৰ্যায়ত কথাটো তেনেকৈ ভবা হৈছিল কিন্তু আৰক্ষীৰ অনুসন্ধানৰ পিছত যেতিয়া ইটোৰ পিছত সিটো তথ্য পোহৰলৈ আহিছে তেতিয়া কিন্তু পোহৰলৈ আহিছিলে আচলতে এই আফতাব প্ৰকৃততে এগৰাকী অতি ক্ৰোৰলোক আৰু অতি অপৰাধ প্ৰৱণতাৰ বা অপৰাধী মনৰ লোক আছিল কাৰণ আপুনি যদি চায় এই যিগৰাকী ছোৱালী শ্ৰদ্ধা তেওঁ কিন্তু যিদিনাখন তেওঁ হত্যা কৰা হৈছিল সেইদিনাখন তেওঁ বন্ধুক হোৱাটছআপ কৰিছিল লক্ষ্মণ নাৰদ নামৰ এজন বন্ধুক তেওঁ হোৱাটছআপ কৰিছিল যে মোক আজি হয়তো মাৰি পেলাব পাৰে মোক কোনো কোনো যিকোনো প্ৰকাৰে মোক ইয়াৰ পৰা উদ্ধাৰ কৰা কিন্তু সেই যুৱকজন আছিল মুম্বাইত মুম্বাইত থকা এজন বন্ধুক এই মেছেজ দিছিল যে আজিৰ ভিতৰতে মোক হত্যা কৰিব পাৰে মানে তাই ইতিমধ্যে গম পাইছিল সেইটো মানে হঠাতে হওয়া এটা কিবা ঘটনা নাছিল পরিকল্পিতভাবে তাইক হত্যা করা হয়েছিল বলে এই তথ্যখিনির পৰা পোহরলে আহিছে আৰু তাৰ পিছত আমি যদি চাই হত্যা করা হল হত্যা করার পিছত দুদিন ধরে তেওঁক বাথরুমত পেলাই থোৱা হল ছোৱালীজনী তাৰপিছত তেওঁ খুব শীতল মস্তিষ্কৰে কি উপায়ৰে মৃতদেহটো লুকুৱাব পাৰি এটা এটাকৈ তেওঁ চিন্তা কৰিবলৈ ধৰিলে কি ধৰণে প্ৰমাণ নষ্ট কৰিব পাৰে সেয়া তেওঁ শীতল মস্তিষ্কৰে চিন্তা কৰি আৰু তেওঁ পৰিকল্পনাক এধাপ এধাপকৈ বাস্তৱ ৰূপ দি গ'ল ইতিমধ্যে আমি দেখুৱাই আহিছোঁ যে 35 টুকুৰা কৰি তেওঁ এটা ফ্ৰিজ কিনি আনিলে ফ্ৰিজটোত কিনি আনি 35 টুকুৰা কৰি তেওঁ মৃতদেহবোৰ ক'লা পলিথিনেৰে ভৰাই থলে আৰু সেই সময়তে ইতিমধ্যে নৱজিত ভাগৱতে কৈছে সেই সময়তে তেওঁ অন্য ছোৱালীৰ লগত শাৰীৰিক সম্পৰ্ক কৰিছে সেই একেটা ফ্লেটতে আৰু সেই সময়ত যি তথ্য পোহৰ লৈ আহিছে নতুন নতুন পোহৰ তথ্য পোহৰ আছে সেই অনুসৰি এই টুকুৰাবোৰ মৃতদেহৰ টুকুৰাবোৰ কেনেবাকে ফ্ৰিজ খুলি কোনোবাই চাব পাৰে বুলি সেইসমূহ নি পেলাই তেওঁ আলমিৰাত থৈছিল আকৌ যেতিয়া ছোৱালীজনী বা যুৱতীজনী ওলাই গৈছিল আকৌ আনি ফ্ৰিজত থৈছিল আৰু আৰক্ষীয়ে যে অনুসন্ধানত আস্তাৱে প্ৰকাশ কৰিছে যে
যিটো মৃতদেহ মোৰ যে ছিন্নমুণ্ড, সেই ছিন্নমুণ্ডটো মাজে মাজে তেওঁ উলিয়াই চাইছিল, তেওঁ অতীত ৰোমন্থন কৰিছিল, তেওঁ প্ৰেম ৰোমন্থন কৰিছিল, সেই মৃতদেহটো মৃত ছিন্নমুণ্ডটো চাই কেনেকুৱা এটা বিভৎসকাণ্ড আপুনি হয়তো আমি মুকুন্দ ইয়াত মানে আমি যদিও এগৰাকী কেন্দ্ৰীয় মন্ত্ৰীয়ে ইয়াক লাভ জেহাদৰ এটা অংশ বুলি কৈছে, কিন্তু সি যেন তাতকৈ ওপৰত, এফালেতো সম্ভোগ পাগল এজন যুৱক, সম্ভোগে কৰিব যাৰ হয়তো তেনেধৰণৰ কিবা একদম ক্ৰূৰ মানসিকতা আছে, জঘন্য মানসিকতা আছে বা পংগু মানসিকতা বুলিও আমি ক'ব পাৰোঁ, তেনে এজন যুৱকে কেৱল লাভ জেহাদৰ এই প্ৰসংগটোতেই এনেধৰণৰ কাম কেতিয়াও নকৰে। ইয়াৰ আঁৰত যদি আমি চাবলৈ যাওঁ আন বহু কথাই লুকাই আছে বুলি ক'ব পাৰি। মুকুন্দ, প্ৰাঞ্জল লাভ জেহাদ এই প্ৰসংগটো যদিও আহি আছে, কিন্তু এটা কথা ক'ব লাগিব যে অপৰাধী লাভ জেহাদটো কেতিয়া কৰা হয়, যেতিয়া এজন মুছলমান যুৱকে এগৰাকী হিন্দু যুৱতীক তেওঁ বিবাহ কৰা বা ধৰ্মান্তৰিত কৰা, এনেকুৱা ধৰণৰ যেতিয়া কথাবোৰ জড়িত হৈ থাকে সেইটোক লাভ জেহাদ বুলি কোৱা হয়। কিন্তু ইয়াত এজন অপৰাধী, সম্পূৰ্ণ এজন অপৰাধী ক্ৰিমিনেল যাক কোৱা হয়, তেওঁ ইয়াত হত্যাকাণ্ড এটা সংঘটিত কৰিছে। ইয়াত আচলতে ধৰ্ম বা এই প্ৰসংগটো যদিও বহুতে আনিছে, মুম্বাইত প্ৰটেষ্ট হৈছে, বিজেপিয়ে প্ৰটেষ্ট কৰিছে এয়া লাভ জেহাদৰ অংশ বুলি কৈছে, আৰু দিল্লীতো বা ইতিমধ্যে আপুনি উল্লেখ কৰিছে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে এইটো লাভ জেহাদ বুলি কৈছে। কিন্তু ইয়াত আচলতে এই লাভ জেহাদ বা তেনেকুৱা এটা চক্ৰৰ কবলত আফতাব যে পৰিছে সেইটো আমি সম্ভাৱনা দেখা নাই, কিন্তু তাৰ বিপৰীতে তেওঁ এজন ইতিমধ্যে নৱজিত ভাগৱতীয়ে উল্লেখ কৰাৰ দৰে তেওঁ যে উইমেনাইজাৰ, তেওঁ কেৱল ছোৱালী বা সম্ভোগৰ তেওঁৰ প্ৰতি লালসা, আৰু তেওঁ যাৰ বাবে এই যিগৰাকী ছোৱালী শ্ৰদ্ধা ৱাকাৰকো তেওঁ এটা ডেটিং এপছৰ যোগেৰে তেওঁ পৰিচয় হৈছিল, পৰিচয় হৈ পেলাই তেওঁৰ লগত এটা প্ৰেমৰ সম্পৰ্ক গঢ়ি তুলিছিল। পৰৱৰ্তী সময়ত তেওঁ মুম্বাইৰ পৰা, মই পুনৰ নৱজিত ভাগৱতীৰ কাষলৈ গৈছো, কোল্ড ব্লাডেড মাৰ্ডাৰ বুলি কোৱা হৈছে, শীতল মস্তিষ্কৰে কৰা হত্যাকাণ্ড, মূৰত মস্তিষ্কত এনেকুৱা এটা পোক থাকিব লাগিব এইবোৰৰ, যাৰ বাবে এই সম্ভোগৰ মাধ্যমেৰেকৈ মানুহ হত্যা কৰাৰ প্ৰৱণতা এওঁলোকৰ মনত জাগি উঠে, মানে এওঁলোক হ'ল বৰ্বৰ দানৱৰ দৰে বুলি ক'ব পাৰি। নৱজিত ভাগৱতী, নিশ্চিতভাৱে যে ক্ৰূৰ মানসিকতা থাকিবই লাগিব, আৰু আৰক্ষী তদন্তত হয়তো এটা এটাকৈ পোহৰলৈ আহিব, হয়তো এনেকুৱা হ'ব পাৰে যে তেওঁ শ্ৰদ্ধা ৱাকাৰক তেওঁ কেতিয়াও বিয়া কৰাব বিচৰা নাছিল, সম্ভোগৰ সামগ্ৰী হিচাপে লৈছিল, যেতিয়া তেওঁ বিয়া কৰাবলৈ জোৰ কৰিব ধৰিলে আৰু যেতিয়া দেখিলে যে আফতাবে উপায় নোপোৱা হ'ল, যে বিয়া নকৰালে নহয় তেনেকুৱা এটা পৰ্যায়লৈ গুচি গ'ল, তাৰপিছত তেওঁলোকৰ মাজত কাজিয়াবোৰ লাহে লাহে বাঢ়ি আহিছিল আৰু অৱশেষত তেওঁক হয়তো খঙত বা খঙৰ ভমকত হওক বা অপৰাধ এটা তেওঁ যিটো স্কেচ বা নক্সা বা তেওঁ যি প্লেন পৰিকল্পনা মতে তেওঁ হয়তো হত্যা কৰিলে, হত্যা কৰাৰ পিছৰ কাহিনীখিনি আৰু বেছি ভয়াৱহ। হয়তো এই শ্ৰদ্ধা ৱাকাৰৰ পূৰ্বে তেওঁ কিমান মহিলাৰ লগত যে সম্পৰ্কত আহিছে সেইটো হয়তো এতিয়ালৈকে পোহৰলৈ অহা নাই, হয়তো সেয়া পোহৰলৈ। নৱজিত আৰু মুকুন্দ, সাধাৰণতে এইবোৰ মনোৰোগ বিশেষজ্ঞ কোৱা কথা, কালি আমি আমাৰ ষ্টুডিঅ'ৰ মনোৰোগ বিশেষজ্ঞ আমন্ত্ৰণ জনাইছিলোঁ, আত্মতৃপ্তি পোৱাৰ এটা প্ৰৱণতা, যি মাধ্যম লৈছে, যি পন্থা লৈছে আত্মতৃপ্তি পোৱাৰ প্ৰৱণতা বা যি ৰাস্তা এই যুৱকজনে আফতাবে বাছি ল'লে, সেইটো কিন্তু বৰ ভয়ংকৰ আমাৰ সমাজৰ বাবে। হয়তো এনেধৰণৰ আত্মতৃপ্তি পোৱাৰ প্ৰৱণতা, এনেধৰণৰ ৰাস্তাত গৈ হয়তো বহুতৰ মনত গঢ় লৈ উঠিব পাৰে এতিয়া শেহতীয়াভাৱে। নিশ্চিতভাৱে প্ৰাঞ্জল, কাৰণ আদিম প্ৰবৃত্তি প্ৰত্যেকজন প্ৰতিজন মানুহৰ মাজত এটা সোমাই থাকে, তাত ভালো থাকে তাত বেয়াও থাকে, গতিকে এই যিটো আমি কওঁ শিক্ষা আৰু সমাজ ব্যৱস্থা, শিক্ষা আৰু সমাজ ব্যৱস্থাই কোনটো প্ৰবৃত্তিক তাত তাৰ অনুকূল পৰিৱেশ দিয়ে সেইটোৰ ওপৰত নিৰ্ভৰ কৰে মানুহজন কেনেকুৱা হ'ব, তেওঁৰ অপৰাধ প্ৰৱণতা কিটো পৰ্যায়লৈকে যাব, কেনেধৰণে তেওঁ জীৱন যাপন কৰিব, সকলো সেই পৰ্যায়লৈ সেই বস্তুটো নিৰূপণ কৰে। গতিকে এই যিটো সমাজ ব্যৱস্থা আৰু শিক্ষাৰ কথা মই আগতেই কৈ আহিছোঁ, তেওঁক সেই ধৰণে শিক্ষিত কৰিব নোৱাৰিলে, যাৰ বাবে তেওঁৰ অপৰাধ প্ৰৱণতা তেওঁ সেই হৈ নাথাকিল, যে অৱদমিত হৈ নাথাকিল, যে ওলাই আহিল আৰু তেওঁ তাক সেইটো পৰিৱেশ পাই তেওঁ এইটো তাৰ ব্যৱস্থা ল'লে। ধন্যবাদ জনাইছোঁ মই নৱজিত ভাগৱতী আৰু মুকুন্দ মাধৱ। তেওঁক মুঠতে সন্তুষ্টি পোৱাৰ বাবে মানুহে কি কি কৰিব পাৰে, কিমান জঘন্য হ'ব পাৰে, নিজৰ আত্মসন্তুষ্টিৰ বাবে এই আফতাব নামৰ যুৱকজনে পাগলৰ দৰে কি কি কাম কৰিলে, আপোনালোকে ইতিমধ্যে প্ৰমাণ সহকাৰে গোটেইখিনি তথ্য লাভ কৰিছে। কিন্তু এই ঘটনাই সৰ্বশেষ নহয়, এনেধৰণৰ বহু ঘটনা হৈ আছে। লক্ষ্ণৌৰ এটা ঘটনাৰ কথাও আমি ক'ম, দিল্লীৰ মেহৰলিত সংঘটিত শ্ৰদ্ধা হত্যাকাণ্ডই দেশ জোকাৰি যোৱাৰ সময়তে এবাৰ পোহৰলৈ আহিছে লক্ষ্ণৌত সংঘটিত অনুৰূপ এক ঘটনাৰ খবৰ। আকৌ এবাৰ ভয়ংকৰ খবৰ এটা আহিছে, এবাৰ লক্ষ্ণৌৰ পৰা আহিছে খবৰটো, মই প্ৰতিবেদন আগবঢ়াই লৈছোঁ।